কাহিলিপৰাত ভয়ানক ভূমিস্খলন ঘটনা সংঘটিত হৈছে। পাৱাৰ হাউচ এলেকাত পাহাৰৰ মাটি খহি বগৰালে এখন প্ৰকাণ্ড দেৱাল আৰু এই ঘটনাত এতিয়া মাটিৰ তলত জীৱন্তে আবদ্ধ হৈ পৰিছে ভৰত কলিতা নামৰ এজন লোক। হেমবুৰৰ বাসগৃহ ভাঙি সংঘটিত হৈ ঘটনা আমি ঘটনাস্থলীৰ পৰা আপোনাক পোনপটীয়া সম্প্ৰচাৰ দেখুৱাইছোঁ। ইতিমধ্যে এজন লোক এতিয়া আবদ্ধ হৈ আছে, উদ্ধাৰ অভিযান বৰ্তমান অব্যাহত আছে। আরক্ষী আর এস ডি এফে উপস্থিত হয়ে চলাইছে উদ্ধার অভিযান। আর এই ভূমিস্খলনত দুজনকৈ লোক ইতিমধ্যে আহত হয়েছে, তেওঁলোকক চিকিৎসাধীন করা হয়েছে। পোনপটীয়া সম্প্রচার আমার সাংবাদিক হাফিজুর রহমান আছে। হাফিজুর, ইতিমধ্যে উদ্ধার অভিযান অব্যাহত আছে, ব্যক্তিজনক উদ্ধার করব পৰা হৈছে নেকি এই মুহূর্তলৈকে? হয় সংগমিতা, যিহেতুকে যি ভয়ানক যি ভূমিস্খলন সংঘটিত হৈছিলে, এই সংঘটিত হোৱাৰ পিছতে আচলতে দুজনকৈ ব্যক্তি ইতিমধ্যে আঘাতপ্ৰাপ্ত হৈছে আৰু সমান্তৰালভাৱে এজন ব্যক্তি এই মুহূৰ্ততো তাত আবদ্ধ হৈ আছে। যি আৰক্ষী আৰু এছ ডি আৰ এফৰ লোকসকল আহি ইয়াত উপস্থিত হৈছে ঘটনা সংঘটিত হোৱাৰ লগে লগে, আৰু তেওঁলোকে ইতিমধ্যে উদ্ধাৰ কাৰ্য অব্যাহত ৰাখিছে। উদ্ধাৰ কাৰ্যৰ ব্যৱহৃত যিসমূহ বয় বস্তু আমি সেই বয় বস্তুসমূহ দেখুৱাম আৰু কেনেদৰে আচলতে এছ ডি আৰ এফৰ লোকসকলে উদ্ধাৰ কাৰ্য অব্যাহত ৰাখিছে সেই দৃশ্য পোনপটীয়াভাৱে নিউজ লাইভৰ দৰ্শকসকলক আমি দেখুৱাইছোঁ। আচলতে এনেদৰে ভৰত ডেকা নামৰ এজন ব্যক্তি এই মুহূৰ্তত আবদ্ধ হৈ আছে আৰু যিজন ব্যক্তিৰ ঘৰ আছিলে তেওঁ ইয়াত ভাড়াতীয় হিচাপে থকা বুলি আমি জানিব পাৰিছোঁ। কেমেৰাপাৰ্চন জিতু বৰুৱাই দেখুৱাব সম্ভৱ হয়, যদি আমি যদি সম্ভৱ হয় এইফালে এই দৃশ্য দেখুৱাবৰ কাৰণে যত্ন কৰিম নিজৰ লগত দৰ্শকসকলক। আচলতে যিটো ভূমিস্খলন সংঘটিত হৈছিল এই ভূমিস্খলনটো কিমান ভয়ানক আছিল সেই দৃশ্য আমি নিজৰ লগত দৰ্শকসকলক দেখুৱাম। যিখন আচলতে গাৰ্ডৱাল আছিলে এই গাৰ্ডৱালখন প্ৰকাণ্ড এখন গাৰ্ডৱাল আছিলে আৰু আজি পুৱাৰ ভাগত যি মুখলধাৰ বৰষুণ আহিছিলে, বৰষুণৰ ফলত পাহাৰৰ যি এটা অংশৰ মাটি আচলতে খহি গাৰ্ডৱালখন সম্পূৰ্ণৰূপে এই আৱাসগৃহটোত পৰিছিলে আৰু আৱাসগৃহটোত পৰাৰ লগে লগে আচলতে ধ্বংসচিপত পৰিণত হৈ পৰিছে এই মুহূৰ্তত এইটো আৱাসগৃহ। আৰু ইয়াতে যি দুগৰাকী মহিলা আৰু শিশু আছিলে শিশুজনৰ কোনো আঘাত হোৱা নাই বুলি কৈছে আৰু যি দুগৰাকী মহিলা আছিল তেওঁলোক ইতিমধ্যে আঘাতপ্ৰাপ্ত হৈছে আৰু হায়াৰ হস্পিটেলত ভৰ্তি কৰোৱা হৈছে আৰু যিজন ঘৰৰ গৰাকী তেওঁ প্ৰথমতে ৰক্ষা পৰিছে। আৰু ইয়াৰ যিসকল স্থানীয় লোক আছে আমি তেওঁলোকৰ লগতো কথা পাতিব যত্ন কৰিম। আচলতে এই ঘটনা সন্দৰ্ভত হয় মই মামীয়ে খাওঁ, হয় তাৰপিছত 7:15 বজাত ফোন কৰিছে এখেতে, মই দৌৰি আহি দেখিছোঁ এখেতৰ প্ৰেচাৰ উঠি গৈছে, ঘৰত পঠাই দিছোঁ, মই আছোঁ আৰু ইহঁতৰ লগতে। ল'ৰা এটা, ছোৱালী এজনী আৰু ভাগিন ভাগিন বোৱাৰী, ভৰত কলিতা। ভাড়া আছিল ইয়াত, ভাড়া আছিল, হয় 4 জন, হয় এজন মানে হস্পিটেলত নিছে হায়াতত ছোৱালীজনী আৰু ল'ৰাটো আৰু ভাগিন বোৱাৰীজনী মানে উঠি পোনে চোতালত আহিছিলে সেই তেনেতে হেৰিটো হৈছে। তেখেতৰ মালিকনী বাইদেউৰ ICU-ত আছে, মালিকজনো নাই হোৱা আকৌ, বাইদেউজনী ICU-ত আছে। কেতিয়া হৈছিলে ঘটনাটো আৰু বৰ্তমান কেনেকুৱা হৈ আছে, কিমানজন ইঞ্জিয় হৈছে? কেতিয়া ৰাতিপুৱা 7 বজাত হোৱা বুলি কৈছে, মোৰ কিছু দাদা হয়, 7 বজাত হোৱা বুলি কৈছিলে, মই ইয়াত নাথাকোঁ, বৌ ফোন কৰিলে, কিন্তু এতিয়ালৈকে উদ্ধাৰ অভিযান চলি আছে, ওলাব পৰা নাই। মোৰ দাদা হয়, মোৰ নিজৰ দাদা হয়, ইয়াতে ভাড়া আছে, আজি ইয়াতে ভাড়া অহা সিহঁতে 1.5 বছৰমান হৈছে, আগতে এইফালে 33 কোটি দেৱতা মন্দিৰৰ ওপৰত আছিলে। তেওঁ পৰিয়াল মানে তেখেতৰ বাচ্ছা এটা আছে, ৱাইফ আছে, তাৰ ঘৰত থকা ছোৱালী এজনী আছিলে, তাই আগৰ পৰাই ইয়াতে থাকে, তাই ছোৱালীজনী জখম হৈছে, তাইক ICU-ত হেৰিয়ত নিছে, মেডিকেলত নিছে, শিশুটিৰ হোৱা নাই, শিশুটি আৰু বৌ ঠিকে আছে বৰ্তমান। দুজন আঘাতপ্ৰাপ্ত হৈছে, ভাড়াঘৰৰ যিগুলো মালিকিনী, মালিক ঠিকে আছে কিন্তু মালিকিনী তেখেতৰ আঘাতপ্ৰাপ্ত হৈছে, তেখেতে এতিয়া শুনামতে তেওঁক ICU-ত ভৰ্তি কৰিছে, কিন্তু বাকী আমাৰ দাদাৰ ঘৰত থকা যিজনী ছোৱালী আছিলে তাই অলপ ভৰিত মূৰত এনেকৈ দুখ পাইছে। আচলতে এইসকল আছিলে প্ৰতিবেশী আৰু যি ভৰত ডেকা, ভৰত ডেকাৰ ঘৰৰ লোক আচলতে আমি দেখুৱাইছোঁ, ভৰত ডেকাৰ ঘৰৰ লোক আহিছে, এনেদৰে শোকত মিয়মান হৈছে, যিহেতুকে যিজন ভৰত ডেকা আবদ্ধ হৈ আছে তেওঁৰ এই আত্মীয় আমি নিউজ লাইভাৰসকলক দেখুৱাম এই দৃশ্য। আচলতে তেওঁ শোকাকুল হৈ পৰিছে এই মুহূৰ্তত, তেওঁ যথেষ্ট
ভকত মিয়মান হৈছে আমি দেখুৱাইছো এই দৃশ্য তো বারে বারে দৰেকৰ চলিকে যাবৰ চেষ্টা কৰিছে কিন্তু আৰক্ষী আৰু যি সকল ইয়াৰ লোক সকল আছে পৰিয়ালৰ লোক তেওঁক বাধা প্ৰদান কৰা দেখিবলৈ পাইছো আমি নিউজ লাভাৰসকলক এই দৃশ্য আমি দেখুৱাইছো কাৰণ নিউজ লাভাৰসকলে যদি স্ক্ৰীণত চাই আছে তেনেহ'লে দেখিলে অনুভৱ কৰিব পাৰিব আচলতে কিমান ভয়ংকৰ এক ভূমিস্খলন সংঘটিত হৈছে পুৱতি নিশা শুই থকা অৱস্থাতে আচলতে যিখন প্ৰকাণ্ড গাৰ্ডৱাল এই গাৰ্ডৱালখন লগে লগে খহি পৰিছিলে যিটো বাসগৃহ আছিলে এই বাসগৃহটোত আৰু তাত ইতিমধ্যে দুজনকৈ ব্যক্তিয়ে গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হোৱা বুলি আমি খবৰ লাভ কৰিছোঁ আৰু যিজন ব্যক্তি ইতিমধ্যে আবদ্ধ হৈ আছে ভৰত ডেকাই ভৰত ডেকাৰ আবদ্ধ হৈ থকা ব্যক্তিজনৰ উদ্ধাৰ কাৰ্য ইতিমধ্যে তীব্ৰতৰ কৰি তুলিছে ইয়াৰ যি এছ ডি আৰ এফ আৰু আৰক্ষীৰ লোকসকলে আমি সেই দৃশ্য দেখুৱাম নিজৰ দৰ্শকসকলক কিন্তু এই মুহূৰ্তত দেখুৱাইছোঁ আমি ইয়াৰ পৰিয়াল যিজন আবদ্ধ হৈ আছে ভৰত ডেকাৰ ইয়াৰ পৰিয়ালৰ আত্মীয়সকল তেওঁলোক আহি উপস্থিত হৈছে এই মুহূৰ্তত কেমেৰাছন জিতু বৰুৱাই দেখুৱাইছে এয়া ভৰত ডেকাৰ আত্মীয়ৰ লোক আচলতে তেওঁলোক ইতিমধ্যে এনেদৰে শোকত মিয়মান হৈছে কিন্তু আমি পোনপটীয়া সম্প্ৰচাৰ দেখুৱাইছোঁ ইতিমধ্যে ঘটনাস্থলীৰ পৰা আৰু যিজন ব্যক্তি বৰ্তমান আবদ্ধ হৈ আছে ভৰত কলিতা তেওঁৰ এইসকল আত্মীয় দেখিবলৈ পোৱা গৈছে আমি পোনপটীয়া সম্প্ৰচাৰ আমি অব্যাহত ৰাখিম কিন্তু তাৰ পূৰ্বে এটা বিৰতি লৈ লৈছোঁ